96ৰ পিছত মই খেলা নাছিলোঁ সো মাজত সুদীৰ্ঘ 28 বছৰত মই খেলা নাছিলোঁ ঘৰতে কিটা লাগে নেকি পাঞ্জা সঞ্জা নাই নাই তেনে কৰণৰ তো নহয় এটো এখন যিখন নেশ্যনেল আৰ্ম ৰেষ্টিং কম্পিটিশ্যন হয় সেইখন মোৰ প্ৰথম দীঘলীয়া বিৰতিৰ পিছত 28টা বছৰ বিৰতিৰ পিছত এইটো মোৰ প্ৰথম কম্পিটিশ্যন আৰু তাতে মই দুটা স্বৰ্ণ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছিলোঁ চৰকাৰৰ মতে এইটো যিহেতু আমাৰ অলিম্পিক স্পৰ্টছৰ ভিতৰত নপৰে গতিকে তেওঁলোকে আমাক সহায় দিব নোৱাৰে সহায় কৰিব নোৱাৰে নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ মাজত আছে এগৰাকী আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ কস্তুৰি শৰ্মা বাইদেউ তেখেতৰ প্ৰতিভা যি খেল প্ৰতিভাত সেই ক্ষেত্ৰত আগবাঢ়ি যাবলৈ তেওঁ অলপ থমকিবলগীয়া হৈছে এটা বিশেষ কাৰণৰ বাবে তেওঁ শেহতীয়াকৈ ৰাষ্ট্ৰীয় যি খেল তাত তেওঁ পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হৈছিল দুলীয়াজানত হৈছিল বাইদেউ প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ দুলীয়াজানত অনুষ্ঠিত হোৱা ফ'ৰ্থ নেশ্যনেল আৰ্ম ৰেষ্টলিং চেম্পিয়নশ্বিপত তেখেতে স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেখেতে এতিয়া ইণ্টাৰনেশ্যনেল পৰ্যায়ত আপুনি খেলিবলৈ যাবলৈ ওলাইছে কিন্তু তাৰ বাবে তেওঁৰ এটা বিশেষ সমস্যা আহি পৰিছে সন্মুখত যাৰ কাৰণে তেওঁ থমকিবলগীয়া হৈছে সেই বিষয়ে আমি আগত পিছত পাতিম আগতে আপোনাৰ পৰা জানিম আপুনি কেনেকৈ এই খেল জগতলৈ আহিল বা আৰ্ম ৰেষ্টলিং আপোনাৰ বিশেষ খেলটো কেনেকৈ হৈ পৰিল একচুৱেলি মই খেলৰ লগত সৰুৰে পৰাই জড়িত আছিলোঁ মই এথলেট আছিলোঁ সৰুৰে পৰাই মই স্কুলৰ দিনত কলেজৰ দিনত কলেজতো মই কটন কলেজত পঢ়িছিলোঁ তাৰ মই বেষ্ট এথলেট আছিলোঁ চ' তেনেকৈ মই তেতিয়াৰ পৰাই খেলিছিলোঁ তাৰপিছত মই যিবিলাক ৰাষ্ট্ৰীয় নেশ্যনেল গেমছ আছে সেইবিলাকতো মই ভাগ লৈছিলোঁ খেলি আহিছিলোঁ তো এনেকৈ মই কণ্টিনিউৱাছলি খেলি আহিছিলোঁ তাৰপিছত যেতিয়া মই এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি গুচি গ'লোঁ যোৰহাটলৈ গ'লোঁগৈ চ' তাত মোক এথলেটিক্সত কোচ নাছিলে নোহোৱাৰ কাৰণে তাৰমানে মই তাতে পাৱাৰ লিফটিং আৰু আৰ্ম ৰেষ্টিং আৰম্ভ কৰিলোঁ তো কোইনচিডেণ্টলি তাত এজন মোৰ গুৰু আছিলে তেওঁ মোক গাইড কৰাৰ কাৰণে মই এই দুটা খেলৰ কাৰণে অলপ ভাল লাগিলে লাগি পেলাই এই দুটা খেল আৰম্ভ কৰিলোঁ আৰু তেনেকৈ তেনেকৈ মই মানে ৰাষ্ট্ৰীয় পৰ্যায়তো মই অসমৰ ৰাজ্যিক পৰ্যায়ৰ লগতে ৰাষ্ট্ৰীয় পৰ্যায়তো ভাল প্ৰদৰ্শন কৰিবৰ কাৰণে দেখুৱাবলৈ পাৰিলোঁ সক্ষম হ'লোঁ তাৰপিছত চ' তেনেকৈয়ে তাৰমানে লাহে লাহে মই আৰ্ম ৰেষ্টলিং আৰু মানে পাৱাৰ লিফটিঙৰ লগত জড়িত হৈ পৰিলোঁ কিন্তু মানে 96ৰ পিছত মই অকণমান নিজৰ চাকৰি বাকৰিৰ মাজত জড়িত হৈ পৰিলোঁ সংসাৰৰ লগত জড়িত হৈ গ'লোঁ গতিকে আল্টিমেটলি মোৰ দীঘলীয়া গেপ এটা হৈ গ'ল বিয়াৰ পিছত মই এতিয়া ৰিচেণ্টলি আৰম্ভ কৰিলোঁ তাৰমানে ইমান বছৰ মই চাকৰি তাৰপিছত মোৰ সংসাৰ লৈ মই ব্যস্ত কেনেকৈ যেতিয়া পৰিয়াল থাকে বাইদেউৰ ল'ৰাটো আমাৰ লগতে আছে তেওঁৰ পুত্ৰ কেনেকৈ আপুনি পৰিয়াল চলাই চলাই কেনেকৈ আপুনি আৰ্ম ৰেষ্টলিং কৰিছে মানে ঘৰতে কেতিয়াবা লাগে নেকি পাঞ্জা চাঞ্জা নাই নাই তেনেকুৱা ধৰণৰতো নহয় এইটো কিন্তু প্ৰেক্টিচটো কৰিব লাগে সময় দিব লাগে তাৰ কাৰণে বহুত সময়ত অলপ অসুবিধা এটা হয় কিন্তু হ'লেও তাৰমানে যেতিয়া ইচ্ছাশক্তি এটা থাকে ইচ্ছাশক্তিটো যেতিয়া মানে মই কিবা এটা কৰিম বুলি ভবা যায় তেতিয়া অট'মেটিকেলি সেই বস্তুখিনি আহি যায়গৈ সকলো মহিলা বা আমাৰ নিচিনা সকলো নাৰীৰে আদৰ্শ কাৰণ ঘৰ সংসাৰ চলাই পেলাই নিজৰ সপোন খেদাটো কেতিয়াবা আমাৰ মহিলাসকলৰ বাবে অকণমান কষ্ট হৈ পৰে কিন্তু বাইদেউৱে কস্তুৰি বাইদেউ ইমান ধুনীয়াকৈ নিজৰ প্ৰতিভা লগতে লৈ গৈছে মাজতে এইখিনি এটা কথা কৈছোঁ মাজত মই যে ক'লোঁ 96ৰ পিছত মই খেলা নাছিলোঁ চ' মাজত সুদীৰ্ঘ 28 বছৰত মই খেলা নাছিলোঁ হা যদিও মই মিনিমাম ফিটনেছৰ কাৰণে এক্সাৰচাইজখিনি বা হেৰি সেইখিনি মই ৰেগুলাৰ কৰিছিলোঁ কিন্তু খেলা নাছিলোঁ কোনো ধৰণৰ কিন্তু এই ৰিচেণ্টলি এইখন যিখন নেশ্যনেল আৰ্ম ৰেষ্টলিং কম্পিটিশ্যন হ'ল সেইখন মোৰ প্ৰথম দীঘলীয়া বিৰতিৰ পিছত 28টা বছৰ বিৰতিৰ পিছত এইটো মোৰ প্ৰথম কম্পিটিশ্যন আৰু তাতে মই দুটা স্বৰ্ণ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছিলোঁ এতিয়া আমাৰ অসম চৰকাৰ বা চৰকাৰৰ আৰ্ম ৰেষ্টলিং এই খেলটোৰ প্ৰতি কেনেকৈ তেওঁলোকে সহায় সহযোগিতা আগবঢ়ায় বা আমাৰ কেনেকৈ কি দৃষ্টিৰে চায় মানে এতিয়া আমাৰ সুবিধা আছেনে নাই নাই একেবাৰে একেবাৰে সুবিধা নাই মই ভাবিছিলোঁ তেতিয়াৰ পৰা এতিয়ালৈকে বহুতখিনি কিবা চেঞ্জ হৈছে বা পিকচাৰটো আগৰ নিচিনা নহয় বহুতখিনি সাহাৰ্য চৰকাৰৰ পিছত পোৱা যায় বুলি ভাবিছিলোঁ কিন্তু একচুৱেলি প্ৰেক্টিকেলি আমি এতিয়াও একো কোনো ধৰণৰ সাহাৰ্য নাই পোৱা আমি এতিয়ালৈকে যিখিনি কৰি আছোঁ অকল নিজৰ ফালৰ পৰাই কৰি আছোঁ কাৰণ চৰকাৰৰ মতে এইটো যিহেতু আমাৰ অলিম্পিক স্পৰ্টছৰ ভিতৰত নপৰে গতিকে তেওঁলোকে আমাক সহায় দিব নোৱাৰে সহায় কৰিব
কৰিব নোৱাৰে গতিকে তেওঁলোকৰ সেইটো এটা তেওঁলোকৰ হেৰি হৈ গৈছে টেকনিকেল প্ৰবলেম হৈ গৈছে তেনেহলে যিসকলে এতিয়া পাঞ্জা আৰ্ম ৰেছলিং কৰে পাঞ্জা খেল খেলে তেওঁলোকৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান তেনেহলে যদি চৰকাৰে প্ৰত্যাহ্বান আছে মই নিজেও তেমনে এতিয়া অনুভৱ কৰিছোঁ এটো মোৰ কাৰণে এটা প্ৰত্যাহ্বান কাৰণ মই এতিয়া ইমান ধুনীয়াকৈ আৰম্ভ কৰি এইখিনি এচিভ কৰিবলৈ সক্ষম হৈছোঁ মই ভাৰতীয় টীমৰ হৈ পেলাই ভাৰতৰ হৈ মই এতিয়া বিদেশত যাবৰ কাৰণে মই চিন্তা কৰিছোঁ যে মই এতিয়া যিহেতু মই নেশ্যনেল লেভেলত এটা মই পজিশ্যন পাইছোঁ মোক যিহেতু ছিলেক্ট কৰিছে গতিকে মই ৱৰ্ল্ড আৰ্ম ৰেছলিং চেম্পিয়নশ্বিপখনত মই পাৰ্টিচিপেট কৰিম সেইটো হিচাপে মই কষ্টও কৰি আছোঁ যে তেনেকুৱা এখন খেলত মই পাৰ্টিচিপেট কৰি দেশৰ কাৰণে সুনাম কঢ়িয়াই আনিব কিন্তু আল্টিমেটলি মই থমকি ৰ'বলগীয়া হৈছে মানে বাইদেউৰ ডাঙৰ সমস্যাটো এতিয়া আপোনালোকে গম পাইছে কাৰণ যেতিয়া নেশ্যনেলত তেওঁ স্থান পাইছিলে তেওঁ ইণ্টাৰনেশ্যনেল পৰ্যায়ত খেলিবৰ কাৰণে তেওঁ সুবিধা পালে দুখন খেল আছে সন্মুখত একেবাৰে সময় কম বাইদেউৰ হাতত আগষ্টত এখন আছে আৰু এখন ছেপ্টেম্বৰত আছে এছিয়ানখন আছে আগষ্টত আছে 22 আগষ্ট ৱৰ্ল্ড চেম্পিয়নশ্বিপখন আছে গ্ৰীচত আছে সেইখন আছে ছেপ্টেম্বৰত হ'ব 30 ছেপ্টেম্বৰত সেই ক্ষেত্ৰত বাইদেউৰ হাতত একেবাৰে সময় কম কিন্তু বৰ্তমান আমাৰ খেলুৱৈসকলে এই চৰকাৰৰ পৰা এই সাহাৰ্য অনুদান এইবোৰ পাবৰ কাৰণে অসুবিধাত পৰিছে কাৰণ তেওঁলোকৰ কথাটো হৈছে তেওঁলোকে কৈছে বাইদেউ গৈছিল চৰকাৰৰ ওচৰত তেওঁলোকে কৈছে যে যিহেতু অলিম্পিকত খেলটোৰ স্থান নাই সেয়েহে এই ক্ষেত্ৰত এটা ডাঙৰ প্ৰশ্ন আহি পৰিছে যিসকলে বহুত আমাৰ দেখিছোঁ আমি যেতিয়া আমি স্কুল কলেজত পঢ়ি থাকোঁ ইউনিভাৰ্চিটিত তেতিয়া বহুত আহে পাঞ্জা খেলিবৰ কাৰণে আৰ্ম ৰেছলিং কৰি পেলাই নেশ্যনেল লেভেললৈকে যাবলৈ কোনোবাখিনিত সহজ হয় মানে সহজ মানে কি আপোনাৰ প্ৰতিভাৰ থ্ৰুদি আপুনি যাব পাৰিব কিন্তু তাৰ পিছত কি হ'ব তাৰ পিছত থমকি ৰ'বলগীয়া হয় আহি পৰে আৰু আৰ্থিক প্ৰব্লেমখিনি আহি পৰে কি আহ্বান জনাব এতিয়া মই যিহেতু এতিয়া চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সহায় কৰিব নোৱাৰিম বুলি কৈয়েই দিছে গতিকে মই ভাৰতক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে মই অসমৰ মানুহৰ পৰাই মই তেওঁলোকক সহায় সহযোগিতা আগবঢ়োৱাটো বিচাৰিছোঁ যদি সঁচাকৈ অসমবাসীয়ে ভাবে যে মই যাব পাৰিম বা মই খেলিব পাৰিম খেলি পেলাই ভাল কিবা এটা মানে পজিশ্যন মই ল'ব পাৰিম চ' তেওঁলোকে মোক সহায় সহযোগিতা কৰিব বুলি আশা কৰিছোঁ এতিয়া একমাত্ৰ ভৰসা অসমৰ ৰাইজ বা যিহেতু চৰকাৰৰ ফালৰ পৰা তেওঁ কোনো ধৰণৰ সহায় সহযোগিতা নাপালে সেয়েহে তেওঁ অসমবাসীৰ আগত এটা আহ্বান জনায় যে তেওঁৰ সপোনটো পূৰ কৰিবৰ কাৰণে তেওঁ এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত গৈ পেলাই তেখেতে নিজৰ সপোনটো পূৰ কৰিব লাগে কিন্তু তাৰ কাৰণে আৰ্থিকভাৱে তেওঁ যিহেতু অকণমান থমকি ৰ'বলগীয়া হৈছে আপোনালোকৰ সহায় সহযোগিতা বহুত প্ৰয়োজন তেওঁক কেনেকৈ আপোনালোকে কণ্টেক্ট কৰিব সকলো আমি ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তেওঁক কণ্টেক্ট কৰিব পাৰিব তেওঁৰ লগত সহায় সহযোগিতা যদি আপোনালোকে কোনোবাই আগবঢ়াব পাৰে আপোনালোকে কৰিব পাৰিব আৰু এই ক্ষেত্ৰত যিহেতু আমাৰ অসমত বহুত প্ৰতিভা লুকাই আছে কেৱল অলিম্পিকত থকা খেলকেইটাতেই নহয় মানে বহুত ধৰণৰ খেল থাকে কিন্তু আমাৰ কোনোবাখিনিত প্ৰয়োজন হয় যে খেলুৱৈসকলে নিজৰ প্ৰতিভা বিকাশ কৰিবৰ বাবে অলপ সহায় যদি তেনেকুৱা ধৰণৰ চৰকাৰৰ পৰাও থাকে ফাউণ্ডেশ্যন বা তেনেকুৱা ধৰণৰ যদি কিবা এটা থাকে সঁচাকৈ তেনেকুৱা প্লেটফৰ্ম এখনৰ দৰকাৰ তাৰমানে কাৰণ আল্টিমেটলি তাৰমানে এটা সময়ত গৈ পেলাই চবেই থমকি ৰ'বলগীয়া হয়গৈ যেতিয়া মানুহৰ প্ৰতিভা থাকে সেইটো শীৰ্ষ পৰ্যায়লৈকে লৈ যাব পাৰিলে নিজৰো ভাল লাগে আৰু তেতিয়া কি হয় নতুন নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীখিনি ওলাই আহিব আৰু এটা কথা মোৰ এইখিনিতে মনলৈ আহিছে যে খেল নিজৰ সপোনৰ কোনো সময় নাথাকে মানে এতিয়া আপোনালোকৰ বহুত বেলেগ বেলেগ কেটেগৰী থাকে সৰুৰ পৰা ডাঙৰলৈ যিমান বয়স হ'লেও খেলিব পাৰি নহয় সপোনৰ কোনো নাথাকে লিমিট নাথাকে কিন্তু আমি কোনোবাখিনিত থমকি ৰ'বলগীয়া হয় কিছুমান সমস্যাৰ কাৰণে কিন্তু আমি ভাবোঁ সকলোৱে নিজৰ সপোনবোৰৰ পণ খেদি পেলাই নিজৰ যি প্ৰতিভা আছে বিকাশ কৰক এইখিনি ক্ষেত্ৰত আপোনালোকে যদি আপোনালোকে সহায় কৰিব বিচাৰে বাইদেউ কস্তুৰী শৰ্মা বাইদেউক আপোনালোকে সহায় কৰিব পাৰে এয়া নিউজ18 অসম নৰ্থ ইষ্টৰ পৰা আপোনালোকলৈ আমাৰো অনুৰোধ ভাল লাগিল আপোনাৰ ভৱিষ্যতৰ যি যি খেল আছে নতুন নতুন এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আপুনি গৈ যাতে ধুনীয়াকৈ আমাৰ দেশৰ নাম উজ্জ্বল কৰে আপোনালৈ শুভেচ্ছা থাকিলে ধন্যবাদ ধন্যবাদ